নমস্কাৰ বন্ধুসকল, যোৰহাটৰ বৰী ব্লগৰ আজি ধুনীয়া এটা অন্য ভিডিঅ' মই লৈ আহিছোঁ। আপোনালোকক মই মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই মোৰ ভিডিঅ'টোত এটা নতুনকৈ মই পেইণ্টিং কৰা এটা ভিডিঅ' আপোনালোকলৈ লৈ আহিছোঁ। পেলনি যোৱা এটা বটল মই কেনেদৰে পেইণ্টিং কৰি এটা নতুনকৈ ৰূপ দিছোঁ তাক আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। বস্তুটো মোৰ ইমান ভাল হোৱা নাই, তথাপিতো মই বনাইছোঁ যেতিয়া আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। হয়তো আপোনালোকৰ কেতিয়াবা বটলবিলাক ভাগি গ'লে পেলাই দিয়ে নিশ্চয়। মই এই বটলটো ভাগি গৈছিলে মোৰ, মই নিমখ থোৱা বটল আমাৰ, গতিকে বস্তুটো মই বটলটো মই পেলাই নিদিলোঁ। ইয়াক মই নতুনকৈ আকৌ সংৰক্ষিত কৰি ৰাখিছোঁ। কিদৰে কি কাৰণত মই ৰাখিছোঁ বটলটো আপোনালোকে চাই যাব ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে। আৰু ভাল লাগিলে লাইক এটা কৰিব, কমেণ্ট কৰিব। আৰু যিসকল নতুন নতুন ভিউৱাৰ্ছ আহিছে মোৰ চেনেললৈ আজি, তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আৰু যিহেতু তেতিয়াহে আপোনালোকে নতুন নতুন মোৰ ভিডিঅ'বিলাক পাই গৈ থাকিব, গতিকে ব'লকচোন মোৰ ভিডিঅ'ত কি কৰিছোঁ মই আজি চাওঁ। আপোনালোকে চাব, ইমান ভাল হোৱা নাই যদিও আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। এয়া এনেদৰে মই পেইণ্টিং কৰিছোঁ, পেইণ্টিং কৰিছোঁ। কেনেকুৱা হৈছে বাৰু? নিশ্চয় ভাল হৈছে চাগে, মোৰ কিন্তু ভাল লাগিছে দেই। আপোনালোকে বেয়া হ'লেও মোক জনাব, নাজানিব পাৰোঁ, কিন্তু মই এনেদৰে যিকোনো বস্তু সংৰক্ষিত কৰি ৰাখিব বিচাৰোঁ। আৰু এনেদৰে বটলটোত মই এয়া এটা সুন্দৰ প্লাষ্টিকৰ বটল কাটি, বটলটো ইমান ভাল নহয় বাৰু, কাটি এজোপা সুন্দৰ ফুল এয়া ৰুইছোঁ, এনেদৰে ৰাখিছোঁ। যিটো বটলটো ভগা ফুটা এটা ওলাই গ'ল, সেইবাবে মই সংৰক্ষিত কৰি ৰাখিবৰ বাবে এনেদৰে ৰাখিছোঁ। চাওক, মই ফুলৰ মাজতেই, মোৰ ফুলবিলাকৰ কাষতেই এয়া এজোপা লোটাছ বেম্বু এই বটলটোত ৰাখি দিলোঁ। কেনেকুৱা হৈছে বাৰু, ভাল লাগিছেনে বাৰু ক'বচোন মোক। এনেদৰে মই ৰাখিছোঁ, আৰু এনেদৰে নথৈও মই বেলেগ ধৰণেও ৰাখিব পাৰোঁ, বা আপোনালোকেও বনাব পাৰিব এনেদৰে যিকোনো পেলনীয়া বস্তু। এয়া এইদৰেও মই ৰাখিব পাৰিম, টেবুল এখনৰ কৰ্ণাৰত এনেদৰে ৰাখি থ'ব পাৰিম। তাৰপিছত যদি মোৰ বটলটো ভাগি নাযায়, কালাৰটো বেয়া লাগিলে আকৌ মই পুনৰ কৰিব পাৰিম এই কালাৰটো বেলেগ এটা ডিজাইনত, তথাপিতো মই সংগ্ৰহ কৰি ৰাখিছোঁ। গতিকে মোৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে মোক এটা লাইক কৰিবলৈ নাপাহৰিব। কিন্তু পুনৰবাৰ মই কৈছোঁ, আজিলৈ মই মোৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বন্ধুসকল। ধন্যবাদ তেতিয়াহ'লে।